নমস্কাৰ বন্ধু বান্ধৱীসকল এই মুহূৰ্তত দিবলৈ লৈছোঁ অসমবাসী ৰাইজৰ কাৰণে এটা ডাঙৰ খবৰ অতি সোনকালে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰক আপোনালোকৰ ইয়াতে ৰেজিষ্ট্ৰেশ্যন কৰিবলৈ হ'লে আপোনালোকৰ আধাৰ কাৰ্ডটো লাগিব লগতে বেংক একাউণ্টো থাকিব লাগিব কিয়নো চৰকাৰে আপোনালোকক কেইবাৰ যিখন টকাটো প্ৰদান কৰিব ডাইৰেক্ট বেংক একাউণ্টত প্ৰদান কৰিব প্ৰথমতে চাওক ইয়াতে দি আছে ডু ইউ ৱান্ট টু এম এল বেনিফিচিয়াৰী ইয়াতে চাওক আপোনালোকে কিন্তু ৰেচ হাণ্ড্ৰেড ৰুপিচ দিয়া আছে ইয়াৰ পৰা আপোনালোকে এটা কাম কৰিব লাগিব প্ৰথমতে চাওক আপোনালোকৰ আধাৰ নাম্বাৰ তাৰপিছত মোবাইল নাম্বাৰ লিংক উইথ আদাৰ আপোনালোকৰ মোবাইল নম্বৰটো আধাৰ নাম্বাৰৰ সৈতে লিংক থাকিব লাগিব তাৰপিছত ইয়াতে চাওক আধাৰ লিংক বেংক একাউণ্ট আপোনালোকৰ আধাৰ কাৰ্ডৰ লগত বেংক একাউণ্টটো লিংক থাকিব লাগিব ইয়াত আপোনালোকৰ এফ চি ক'ডটো বহাই দিব তাৰপিছত ফাৰ্ষ্ট পেজ অফ বেংক পাছবুক আপোনালোকৰ বেংক পাছবুকৰ ফাৰ্ষ্ট পেজটো ইয়াত আপোনালোকৰ জে পি জি ফৰ্মেটত আপলোড কৰিব লাগিব আপলোড কৰাৰ পিছত আপোনালোকৰ কিন্তু একাউণ্টত টকাটো সোমাব তেন্তে বৰক আপোনালোকক সম্পূৰ্ণকৈ দেখাই দিওঁ আপুনি কেনেকুৱাকৈ প্ৰথমতে ৰেজিষ্ট্ৰেশ্যন কৰিব ৰেজিষ্ট্ৰেশ্যন কৰাৰ কাৰণে প্ৰথমতে আপোনালোকৰ এটা কাম কৰিবলৈ চাওক আপোনালোকৰ সুবিধাৰ বিদ ডেছক্ৰিপশ্যন বক্সত এইখন পেজৰ লিংকটো দি থ'ম অথবা আপুনি আপোনালোকৰ ম'বাইলৰ পৰা যিকোনো এটা ব্ৰাউজৰ আপুনি অপেন কৰি চাৰ্চ কৰি দিব এ বি এ ডট আছাম ডট জি অ' বি ডট ইন এইখিনি লিখি আপুনি ছাৰ্চ কৰিব যেতিয়া ছাৰ্চ কৰিব চাৰ্চ কৰাৰ লগে লগে চাওক আপোনালোকৰ ওচৰত পেজটো এনেকুৱাকৈ খুল ক'ব এতিয়া ওপৰত চাওক থ্ৰিডত থ্ৰি নটত ক্লিক কৰিব তলত স্কুল কৰি ইয়াতে ডেছ মৰ্ডত প্ৰথমতে পেজটো অ'পেন কৰিব অ'পেন কৰাৰ পিছত চাওক তলত আপোনালোকৰ ওচৰত পেজটো এনেকুৱাকৈ আহি যাব এতিয়া চাওক ইয়াতে এটা অপশ্যন দেখা পাইছে অনলাইন ৰেজিষ্ট্ৰেশ্যন ওপৰত চাওক ইয়াতে কোনোসকল ব্যক্তিয়ে লাভ কৰিব পাৰিব অমৃত বৃক্ষ আন্দোলন ইয়াৰ পৰা কিন্তু আপোনালোকক চৰকাৰী টকাটো প্ৰদান কৰিব ইয়াতে চাওক ওপৰত থ্ৰী লাইন এটা অপশ্যন দেখা পাইছে ইয়াতে ক্লিক কৰিব তলত স্খলন কৰি চাওক বহুকেইটা ইয়াতে অপশ্যন দেখা পাইছে ইয়াতে চাওক আপুনি ৰেজিষ্ট্ৰেশ্যন বুলি যে অপশ্যন আপুনি ৰেজিষ্ট্ৰেশ্যন বটমত ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াতে বহুকেইটা অপশ্যন আপুনি দেখা পাইছে ইয়াৰ পৰা আপুনি যোনটো কেটেগৰীত পৰে সেইখন কেটেগৰীত আপুনি চিলেক্ট কৰি ল'ব চাওক ইয়াতে চেল্ফ হেল্প গ্ৰুপ এ এছ এইচ এ হেল্থ এজিকেশ্যন তাৰপিছত চাওক ইয়াতে বহুকেইটা দি আছে ভিলেজ ইয়াৰ পৰা আপুনি যিকোনো এটা চিলেক্ট কৰিব চিলেক্ট কৰাৰ পিছত অলপ সময় ৱেইট কৰিব ৱেইট কৰাৰ পিছত আপোনালোকৰ ওচৰত প্লেজটো এনেকুৱাকৈ খোল ক'ব এতিয়া নেম অফ চেল্ফ হেল্প গ্ৰুপ যদি আপোনালোকৰ চেল্ফ হেল্প গ্ৰুপটো আছে আপুনি গ্ৰুপটোৰ নেমটো ইয়াতে দি দিব দি দিয়াৰ পিছত চেল্ফ হেল্প গ্ৰুপ আই ডি নাম্বাৰটো দিব লাগিব আপোনালোকৰ কিন্তু আই ডি নাম্বাৰটো ইম্পৰ্টেণ্ট নহয় তাৰপিছত ফুল নেম অফ এছ এছ জি চেল্ফ হেল্প গ্ৰুপ মেম্বাৰ ইয়াতে মেম্বাৰজনৰ ফুল নেমটো বঢ়াই দিব লাগিব তাৰপিছত ইয়াত আপোনাৰ মোৱা নাম্বাৰটো দি দিব ইয়াতে আপোনাৰ ফাদাৰ বা মাদাৰ যিকোনো এটা নেম দি দিব ইয়াৰ ইয়াত আপোনাৰ বয়সটো দি দিব তাৰপিছত ইয়াতে জেণ্ডাৰ জেণ্ডাৰ যিটো হয় সেইটো আপুনি চিলেক্ট কৰি লৈ ল'ব লৈ লোৱাৰ পিছত তলত স্কুল কৰি চাওক ইয়াতে ডিষ্ট্ৰিকটো আপুনি চিলেক্ট কৰি লৈ ল'ব আপোনালোকৰ যোনখন ডিষ্ট্ৰিক্ট হয় ডিষ্ট্ৰিক্টটো ইয়াৰ পৰা আপুনি চিলেক্ট কৰিব চাওক সম্পূৰ্ণকেইটা ডিষ্ট্ৰিক্ট কিন্তু ইয়াতে দি আছে তাৰপিছত ইয়াতে চাওক আপোনালোকৰ ব্লক যোনখন ব্লক হয় সেইখন ব্লকটো আপুনি চিলেক্ট কৰিব ইয়াতে আপোনালোকৰ গাঁও পঞ্চায়তটো ইয়াৰ পৰা চিলেক্ট কৰিব লাগিব চিলেক্ট কৰাৰ পিছত চাওক ইয়াতে ভিলেজ ইয়াৰ পৰা আপোনালোকৰ ভিলেজৰ নেমটো টাইপ কৰি দি দিব লাগিব তাৰপিছত ইয়াতে এড্ৰেছটো দি দিব পষ্ট অফিচ কোন ঠাইত সেইখন নেমটো আপুনি বহাই দিব তাৰপিছত পুলিচ ষ্টেচনটো দি দিব পিনক'ডটো বহাই দিব বহাই দিয়াৰ পিছত তলত চাওক ইয়াত আপুনি এটা অপশ্যন দেখা পাইছে বেনিফিচিয়াৰী গ্ৰেণ্ড অপশ্যন এণ্ড বেংক একাউণ্ট ডিটেইল ইয়াতে ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপুনি ইয়াতে ই এছত ৰাখিব এতিয়া চাওক সম্পূৰ্ণকৈ আপোনালোকৰ ইয়াতে দিব লাগিব ইয়াতে প্ৰথমতে কোৱা হৈছে আধা নাম্বাৰ ইয়াতে আপোনাৰ আধা নাম্বাৰটো বহাই দিব বঢ়াই দিয়াৰ পিছত তলত চাওক ইয়াতে মোবাইল নাম্বাৰ লিংক উইথ আধাৰ আপোনালোকৰ মোবাইল নাম্বাৰটো আধাৰ নম্বৰৰ সৈতে লিংক থাকিব লাগিব ইয়াতে আপোনালোকৰ আধাৰ লিংক বেংক একাউণ্ট আপোনালোকৰ আধাৰ কাৰ্ডৰ লগত বেংক একাউণ্টটো লিংক থাকিব লাগিব ইয়াত আপোনালোকৰ আইফ চি ক'ডটো বহাই দিব তাৰপিছত ইয়াতে আপোনাৰ বেংক পাছবুকটো প্ৰথমতে ইয়াতে জে পি জে মটত ফটো মাৰি আপলোড কৰিব লাগিব তাৰপিছত চাওক ইয়াতে আই হেলভ আই গিভ মাই ইয়াতে এটা বক্স দেখা পাইছে বক্সত ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াতে এটা অপশ্যন দেখা পাইছে আপুনি চাওক কেপচা কেপচাটো আপুনি ইয়াতে বহাই দি চাওক জেনাৰ্ট অ' টি পি বুলি এটা অপশ্যন দেখা পাইছে ইয়াতে ক্লিক কৰি আপোনালোকৰ ফোনত এখন অ' টি পি আহি যাব অ' টি পিটো আপুনি ইয়াতে বহাই দিব বহাই দিয়াৰ পিছত আপুনি চাৰ্টমিন প্ৰথমত ক্লিক কৰি দি দিব দি দিয়াৰ পিছত আপোনালোক সম্পূৰ্ণখিনি কমপ্লিট হৈ যাব কমপ্লিট হৈ যোৱাৰ পিছত আপোনালোকৰ ওচৰতে এখন ৰিচিপ্ট আহি যাব চ' দিয়াৰ পাছত এনেকুৱা কৈ আপোনালোকে অতি সম্পূৰ্ণকৈ কমপ্লিট কৰি লৈ ল'ব আজিৰ মোৰ ভিডিঅ'খনত আপোনালোক এইখিনি সৰু এটা ইনফৰমেচন দিবলগীয়া আছিলে ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰাই তেন্তে এনেকুৱাকৈ নতুন নতুন ইনফৰ্মেটিভ এটা হেল্পফুল ভিডিঅ' পাবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ছ' থেংক ইউ ফৰ ৱাচিং ফুল ভিডিঅ'